Hello everyone, welcome to Daily Current Affairs Analysis at Advait IAS Academy. Today is 3rd July 2025 and as current affairs I'm discussing from prelims and mains perspective. Okay, so these are the 3 topics that we will going to discuss today. One is on drug abuse, one is on deportation and pushback issue, and another is palliative care. Okay, আমি discussion from prelims and mains perspective. ঠিক আছে, so প্রথম topic to আমি যদি চাও, the first topic is that the drug abuse in Northeast India. Okay, a rising mina. ওকে, এটা কি হৈছে যে এই ড্ৰাগ এবিউজটো আমাৰ কি হৈছে আমাৰ নৰ্থ ইষ্ট ইণ্ডিয়াৰ আমাৰ উদ্বেগজনকভাৱে বৃদ্ধি পোৱা দেখা পোৱা গৈছে। ওকে, আমি যদি চাওঁ ৰিসেন্টলি গভৰ্ণমেণ্ট অফ আসামে বহুত প্ৰএক্টিভ ষ্টেপছ লোৱা গৈছে, ষ্ট্ৰিক্ট ষ্টেপছ লৈছে। ওকে, টু এলিমিনেট ড্ৰাগ এবিউজ ফ্ৰম আৱাৰ ষ্টেটছ। ওকে, অনাৰেবল CM অফ আসাম তেখেতে কি কৈছে, পুলিচক, আসাম পুলিচক ফ্ৰী হেণ্ড দিছে টু টেক একশ্যন এগেইনষ্ট ড্ৰাগছ। ওকে, চ' আমি এইখিনি ডিছকাশ্যন কৰিম আৰু মেইনছত আমি দেখিব পাৰোঁ যে ইয়াৰ পৰা কুৱেশ্যন আহিব পাৰে, কুৱেশ্যনটো লিংক কৰি পেলাই। ওকে, এইটো আজি আসাম ট্ৰিবিউনতে আহিছে আমাৰ আসামছ ৱাৰ অন ড্ৰাগছ, ভেৰি ইম্পৰ্টেণ্ট টপিক। ওকে, ভেৰি ইম্পৰ্টেণ্ট টপিক। চ' লেটছ ডিছকাছ দি টপিক যে ৰিচেণ্টলি দেখা পোৱা গৈছে যে আসাম, নাগালেণ্ড, মণিপুৰ এণ্ড মিজোৰামত আমাৰ ড্ৰাগ এবিউজ বহুত বেছিকৈ বাঢ়ি যোৱা দেখা পোৱা গৈছে। ওকে, মেইনলি কাৰ কাৰ মাজত দেখা পোৱা গৈছে, এমং দি ইউথ এণ্ড দি ফিউচাৰ ৱৰ্কফৰ্চ অফ দি ৰিজন। ওকে, মেইনলি আমাৰ ড্ৰাগ এবিউজত কোন আমাৰ এফেক্ট হৈছে, মেইনলি ইউথসকল। ওকে, ডেট মিনছ আমাৰ ইণ্ডিয়াৰ যিটো ডেমোগ্ৰাফিক ডিভিডেণ্ট আছে সেই ডেমোগ্ৰাফিক ডিভিডেণ্টটো আমি বিপথে গৈ আছে। ওকে, চ' এইটো এটা আমাৰ কাৰণে কি আছে, এলাৰ্মিং ইছ্যু ফৰ দি এণ্টায়াৰ নৰ্থ ইষ্ট ইণ্ডিয়া। ওকে, আৰু অসমে কি, আমি যদি চাওঁ যে আসাম ৰিচেণ্ট এণ্টি ড্ৰাগ অপাৰেশ্যনছ লেড বাই অনাৰেবল CM অফ আসাম কি কৈছে যে অসম পুলিচক কি দিয়া গৈছে যে ফ্ৰী হেণ্ড দিয়া গৈছে টু টেক ষ্ট্ৰিক্ট একশ্যন এগেইনষ্ট দি ড্ৰাগছ। ওকে, এইটো আমাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট। ওকে, ডাটাবোৰ আমি পৰীক্ষা লিখিব লাগিব। দেখিছোঁ আমি 4.5 crore ৱৰ্থ নাৰ্কটিক ৰিচেণ্টলি কি কৰিছে, চিজ কৰিছে অসম পুলিচে। ওকে, চ' এই প্ৰব্লেমটো একচুৱেলি অসম বা নৰ্থ ইষ্টত মেইনলি কোনখিনি জনসাধাৰণৰ মাজত দেখা পোৱা গৈছে, যে ইয়াৰ মেইন কাৰণটো কি হয় আমি ডিছকাশ্যন কৰিম। ওকে, আমি যদি চাওঁ যে এণ্টায়াৰ নৰ্থ ইষ্ট কি হয় যে ইট ইজ নিয়াৰ টু ডেট গল্ডেন ট্ৰাইংগল, ম্যানমাৰ, থাইলেণ্ড এণ্ড লাওছ। গতিকে আমি আৰু ট্ৰেনজিট কৰিডৰ বনি গৈছে, যিটো বিশেষকৈ অসমখন যদি আমি চাওঁ যে আসামছ জিঅ'গ্ৰাফিক প্ৰক্সিমিটি টু বৰ্ডাৰ ষ্টেটছ, সেইকাৰণে অসমখন কি হৈছে যে এটা ট্ৰানজিট কৰিডৰ হৈ পৰিছে ড্ৰাগছ সৰবৰাহৰ কাৰণে। ওকে, সেইটো এটা চবতকৈ ডাঙৰ ইছ্যু আমাৰ কাৰণে। তাৰোপৰি আমি যদি চাওঁ আমাৰ যিখিনি য়ং মেন এণ্ড ওমেন আছে সেইখিনি বহুত বেছিকৈ আমাৰ ড্ৰাগছৰ ওপৰত কি হৈছে, এডিক্টেড হোৱা দেখা পোৱা গৈছে। ওকে, এণ্ড বিকজ অফ ডেট বহুত ফেমিলি, বহুত পৰিয়াল আমাৰ কি হৈছে ইয়াৰ কাৰণে ধ্বংস হৈ গৈছে, আৰু তেওঁলোকৰ সেই ড্ৰাগছ এবিউজ হোৱা যিখিনি মানুহ, তেওঁলোকৰ যিখিনি প্ৰডাক্টিভিটি, সেই প্ৰডাক্টিভিটিটো অলৰেডি কি হোৱা দেখা পোৱা গৈছে, ৰিডিউচিং। ওকে, চ' তেওঁলোকে যিমানখিনি কণ্ট্ৰিবিউশ্যন কৰিব পাৰিলে ইন নেশ্যন বিল্ডিং, সেইটো আজি কৰিব পৰা নাই বিকজ অফ ড্ৰাগছ এবিউজ। ওকে, চ' দিজ আৰ ভেৰিয়াছ strong issues. Okay, various grave concern for the state of Assam and along with the other northeastern states. Okay, so তাৰ কাৰণে আমি কি কৰিব লাগিব, to what are the steps that we must take. আমি যদি চাওঁ যে ইয়াতে কোনবোৰ ইনভলভ হৈ আছে, vulnerable populations. Okay, militant involvement and affluent drugs user. Okay, যিসকল আমাৰ কি হৈছে ধনী যুৱক যুৱতীসকলো আমাৰ এই ড্ৰাগছ এবিউজত মেইনলি তেওঁলোক কি হয়, তেওঁলোকে যদিও তেওঁলোক কি হয় যে বিকজ অফ লেক অফ এৱাৰনেছ আমি ক'ব পাৰোঁ। ওকে, আৰু তেওঁলোকৰ হাতত বেছিকৈ আমাৰ কি হোৱা থকা কাৰণে, ধন টকা পইচা তেওঁলোকৰ হাতত থকাৰ কাৰণে তেওঁলোক কি হৈ যায়, এইবোৰৰ প্ৰতি বেছি কি হৈ যায়, আকৰ্ষিত হৈছে। ওকে, এণ্ড বিকজ অফ ডেট ফেমিলি এটা ধ্বংস হৈ গৈছে, আৰু তাৰ লগতে আমি কি ক'ম যে সেই যুৱক যুৱতীসকলৰ পৰা কি হৈছে যে যিটো প্ৰডাক্টিভিটি, তেওঁলোকৰ যিটো কণ্ট্ৰিবিউশ্যন নেশ্যন বিল্ডিঙত আমি পাব লাগিছিল, সেইটো আমি পাব পৰা নাই। আৰু এনেকৈ যদি ড্ৰাগ এবিউজটো আমাৰ বাঢ়ি গৈ থাকে, তেতিয়া কি হ'ব যে আমাৰ যিটো ডেমোগ্ৰাফিক ডিভিডেণ্ট, সেই ডেমোগ্ৰাফিক ডিভিডেণ্টটো ইণ্ডিয়াই বা আমাৰ নৰ্থ ইষ্টাৰ্ণ ষ্টেটছে এচিভ কৰিব নোৱাৰিব। আৰু আমাৰ যিটো এইম আছে যে বাই 2047, চাওক আমি বস্তুবোৰ কানেক্ট কৰিব লাগিব। বাই 2047 এখন ডেভেলপ ইণ্ডিয়া আমি পাবৰ কাৰণে আমাৰ এই যিবোৰ ইছ্যুজ আছে, এইবোৰ আমি কি কৰিব লাগিব, আমি টেকল কৰিব লাগিব। ওকে, চ' ৰিচেণ্টলি আমি যদি চাওঁ যে অসমত কি দেখা পোৱা গৈছে, মেচিভ ক্ৰেকডাউন এগেইনষ্ট দি ড্ৰাগ এবিউজাৰ।
against the drugs network 2021 পৰা আমি দেখা পোৱা গৈছে এইখিনি আমাৰ হাতত সম ডাটাজ আছে এইবোৰ আমি পৰীক্ষাত লিখিব পাৰিম ওকে আৰু অসম পুলিচক কি দিয়া গৈছে যে ফ্ৰীডম দিয়া গৈছে to take action against the drugs networks okay so নিউজত আহিয়ে থাকে আমি এইবোৰ পৰীক্ষাত এজ এন এক্সাম্পলছ আমি ডাটাবোৰ লিখিব পাৰিব লাগিব আৰু ইম্পেক্ট অফ ড্ৰাগ এবিউজ যদি আমি চাওঁ যে ইয়াৰ কাৰণে কি ইম্পেক্ট হৈছে পাব্লিক হেল্থ ক্ৰাইসিস rise in HIV hepatitis and mental illness family and community disintegration okay loss of demographic dividend etu already মই কৈ আছো demographic dividend to আমাৰ কি হৈছে ইয়াৰ কাৰণে loss হৈছে because most of the youth কি হৈছে ড্ৰাগ এবিউজ হোৱাৰ কাৰণে তেওঁলোকৰ যিটো প্ৰডাক্টিভিটি তেওঁলোকৰ যিটো কন্ট্ৰিবিউশন আমি নেচত বিল্ডিংত পাব লাগিছিল হেতু আমি পোৱা নাই ওকে ইটস এ ভেৰি গ্ৰেভ কনসাৰ্ন ফৰ দি এন্টায়াৰ কান্ট্ৰি তাৰ উপৰি ইয়াৰ কাৰণে কি হৈছে ড্ৰাগ এবিউজৰ কাৰণে আমাৰ ক্ৰাইম এণ্ড ইনসিকিউৰিটি আমাৰ সোসাইটিখনত বাঢ়িছে ক্ৰাইম এণ্ড ইনসিকিউৰিটি ওকে থ্ৰেট টু ইন্টাৰনেল সিকিউৰিটি এইবোৰ আমি কানেক্ট কৰি পেলাই পইণ্টছবোৰ আমি লিখিব লাগিব যে ড্ৰাগছৰ প্ৰভাৱ কি হ'ব পাৰে ওকে গেটিং তাৰপিছত আমি যদি চাওঁ যে আমি ইয়াৰ কাৰণে কি কৰিব লাগিব ৱে ফৰৱাৰ্ড অৰ ৰিকমেন্ডেশনছ কি আহিছে যে আমি যিবোৰ আমাৰ লজ আছে সেই লজবোৰ আমি ষ্ট্ৰংলি আমি ৰিএনফোৰ্স কৰিব লাগিব এনফোৰ্সমেন্ট কৰিব লাগিব ওকে আমি কি কৰিব লাগিব টেকনলজি ইউজ কৰিব লাগিব ইন্টাৰষ্টেট কোঅৰ্ডিনেশন আমি বহাব লাগিব যাতে আমাৰ ড্ৰাগ সৰবৰাহটো এটো আমি যাতে বন্ধ কৰিব পাৰো ক্ৰছ বৰ্ডাৰ ইন্টেলিজেন্স শেয়াৰিং স্পেশালি উইথ म्यांमार ওকে এই যেটো আমাৰ গোল্ডেন ট্ৰায়াঙ্গল আছে म्यांमार থাইল্যান্ড এণ্ড লাওস তাৰ পৰাই আমাৰ ড্ৰাগছবোৰ মেইনলি সৰবৰাহ হয় হেতু আমি কি কৰিব লাগিব যে আমি সেই ষ্টেটছবোৰৰ লগত আমি ইন্টেলিজেন্স শেয়াৰ কৰিব লাগিব ওকে ইয়াতে আমাক কি লাগিব যে কোলাবৰেটিভ এফৰ্ট লাগিব ইন্ডিয়া এণ্ড আদাৰ ষ্টেটছ দেন অনলি আমি এটো প্ৰবলেমটো আমি কি কৰিব পাৰিম আমি সলভ কৰিব পাৰিম ৰিহেবিলিটেশন সেন্টাৰ আমি গঢ়ি তুলিব লাগিব এণ্ড ডি এডিকশন সেন্টাৰ্স ওকে এডুকেশন এণ্ড এৱাৰনেছ মানুহৰ মাজত সজাগতা বৃদ্ধি কৰিব লাগিব স্কুল কলেজ এইবোৰত ওকে তাৰ কাৰণে সিভিল সোসাইটি বা এনজিওছ বোৰ কি কৰিব লাগিব প্ৰএক্টিভ ষ্টেপছ ল'ব লাগিব চাওক বহুত মানুহৰ মেইন কথাটো হ'ল যে তেওঁলোকৰ মাজত এৱাৰনেছ নাই যে সজাগতাই নাই যে ড্ৰাগছৰ পৰা আমাৰ কি ক্ষতি হ'ব পাৰে তাৰ কাৰণে আমি কি কৰিব লাগিব যে আমি বিভিন্ন আমি এৱাৰনেছ কেম্পেইন বা আমি সজাগতা সভাসমূহ আমি পাতিব লাগিব গাঁৱে ভূঞে আমি পাতিব লাগিব নগৰ বা চহৰ অঞ্চলত আমি পাতিব লাগিব তেতিয়াহে মানুহৰ মাজত এই সজাগতাবোৰ যেতিয়া বৃদ্ধি পাব যে ইয়াৰ পৰা আমাৰ কি নেগেটিভ ইম্পেক্ট আহিব পাৰে ওকে তেতিয়া হয়তো আমি ক'ব পাৰিম যে আপ টু সাম এক্সটেন্ট আমি কি কৰিব পাৰিম যে ড্ৰাগ এবিউজটো আমি কমাব পাৰিম ওকে এমপ্লয়মেন্ট অপৰচুনিটি আমি ক্ৰিয়েট কৰিব লাগিব ফৰ ভালনাৰেবল ইউথছ ওকে তেতিয়া আমাক ড্ৰাগছ সৰবৰাহটো আমাৰ আমি কন্ট্ৰোল কৰিব পাৰিম ওকে strict regulations of pharmaceutical opioids and synthetic drugs okay community policing and incentivizing okay these are the steps that we must take to tackle this issue okay so this is one mains practice question which you may try and you may submit on the comment section very important topic next another important topic that is deportation and pushback this is in news okay আমি প্ৰথমতে জানিব লাগিব যে ডিপোৰ্টেশন আৰু পুশবেক মানে হয় কি ইয়াৰ লগত কি ইস্যুজ আমাৰ জড়িত হৈ আছে okay so let's discuss the first topic so আমি যদি চাওঁ যে ডিপোৰ্টেশন মানে কি হয় what is deportation এটো এটা কি হয় ডিপোৰ্টেশন এটা হ'ল যে এটা লিগ্যাল প্ৰসেস ফৰ্মেল লিগ্যাল প্ৰসেস ৰিমুভিং ফৰেন নেশনালস যিসকল আমাৰ বিদেশী আছে তেওঁলোকক আমি ডিটেক্ট কৰিম okay প্ৰথমতে ডিটেক্ট কৰিম these are the process involved in deportation detect then we detain them detention and identify the verification then legal process follow কৰিবলৈ আমি তেওঁলোকক কি কৰিম repatriation okay so these are the steps in deportation is a legal process okay ইয়াতে কি কৰা যায় প্ৰথমে আমি ডিটেক্ট কৰি then detain কৰা যায় okay এটো আমি ফ্লো চাৰ্টটো আপোনালোকে ধুনিয়াকৈ লিখিব পাৰিব দেই এটো আপোনালোকে ফ্লো চাৰ্টটো লিখিব পাৰিব very important steps in deportation and it's a legal process যত আমি কি কৰা যায় যে আমাৰ যিসকল আমাৰ বিদেশী নাগৰিক আছে তেওঁলোকক আইনী প্ৰক্ৰিয়াৰে লিগ্যাল প্ৰসেস আইনী প্ৰক্ৰিয়াৰ জৰিয়তে অপসাৰণ কৰা যায় তেওঁলোকক okay then আমি চাম what is and this is governed by these laws deportation is governed by this the Immigration and Foreigners Act 2025 and this the Foreigners Act 1946 এই এক সমূহৰ আন্ডাৰত অলৰেডি আমি এটো লাষ্ট ক্লাছত আমি ডিসকাশন কৰিছো
okay এই একসমূহৰ আন্ডাৰত ডিপোৰ্টেশন কৰা যায় okay তাৰোপৰি it is under ইয়াৰ কি অথৰিটি to হল যে আমাৰ মিনিষ্ট্ৰি অফ হোম এফেয়াৰ্স গভৰ্নমেন্ট অফ ইণ্ডিয়া okay the next আমি চাম what is pushback to কি হয় এটা not is an informal or extra legal process pushbackত আমাৰ কোনো নাই legal status আমাৰ ইয়াতে নাথাকে not codified where suspected illegal migrant সকলক কি কৰা যায় forcibly তেওঁলোকক without legal procedure ইয়াতে কি কৰা নাযায় follow কৰা নাযায় without legal procedure তেওঁলোকক কি কৰা যায় নিজৰ দেশলৈ তেওঁলোকক পঠাই দিয়া যায় it is conducted by BSF forcibly কৰা যায় without legal procedure okay without not codified in Indian laws lacks of verification or judicial oversight it violates due process and human rights including non-refoulement principle okay so these are the difference between deportation and this pushback okay so deportation is a legal process যত আমি কিছুমান legal processৰ through দি প্ৰথমতে detect কৰি পিছত আমি কি কৰা যায় legal process follow কৰি পেলাই deport কৰা যায় but in pushback ইয়াতে কোনো legal process বা due process follow কৰা নাযায় ইয়াত suspected যিবোৰ আমাৰ illegal migrant থাকিব তেওঁলোকক pushback কৰি পঠাই দিয়া যায় okay and it is done by conducted by BSF okay and this is not codified in Indian law etu Indian laws ot likha nai kintu okay aru yata kono legal process ki kora najaye follow kora najaye and these are the various legislation governing immigration and deportation various laws okay so next ami jodi sao ki measures ami lobo laibo measures to ensure fair and legal approach okay rule of law and legal safeguard okay ami rule of law follow koribo laibo all deportation and migration control action must follow due legal process follow kori pele ami deportation koribo laibo boli koise this is how to ensure a fair and legal approach okay ensures access to judicial review identity verification and legal remedy hodai ami legal remedy upor ki kobo laibo focus koribo laibo institutional reforms standardize and reform the foreigners tribunals bu ami ki kobo laibo reform kobo laibo standardize koribo laibo jate ami legal process follow kori manuk ki kobo deport koribo deport koile amar ki hobo je amar human right violate nohoy hetu eta important je violation of human right otherwise ami jodi pushback kora jari eta ki hobo pare je human right violate hobo pare gotike human right jodi ami violate koribo nalage jodi ami legal process follow koribo laibo tetia ami ki kobo laibo je amar jibu foreigners tribunals ase ebu ami reform koribo laibo okay humanitarian and right based approach etu amar kane important humanitarian and manobiyata and right based approach recognize vulnerabilities of affected groups especially in border regions okay avoid blanket presumptions and implement compassionate procedures clear legal framework okay legal framework jibur ase ami hebur ki kobo laibo ami clear koribo laibo codify and differentiate between deportation and pushback develop a dedicated national policy aligned with international obligations okay ami international obligation follow kori pele eta dedicated national policy ki kobo laibo ami frame koribo laibo develop koribo laibo for deportation and pushback jate amar humanitarian je amar jibu values ase jibu amar right ase humanitarian right hebu jate violate nohoy okay so ami khode answer likhote ki kom je ami ei humanitarian approach to upot ami emphasize on this humanitarian approach ta kana ami ki kobo laibo legal approach ami adopt koribo laibo and legal approach to adopt koribo kana ami eta ki kobo laibo je we have to evolve a dedicated national policy eta banabo lagibo align with international obligations ami follow koribole eta dedicated national policy follow koribo lagibo for deportation and pushback okay so then only this right human right hok ba humanitarian amar jibu right ase hibu violate nohoy getting this is one main practice question which you may try
So next we will discuss about another term, that is palliative care. What is palliative care? This is recently in news, we will discuss about. Okay, ৰখমনমূলক যত্ন, integrating compassion, prioritizing palliative care. So palliative care to কি হয়? A definition to all this piece. Palliative care is a specialized medical care. The medical care for people living with serious illness, focusing on relief pain, symptoms and stress. Okay, so this is what palliative care. Palliative care because it is a specialized medical care for people living with special serious illness, focusing on relief from pain, symptoms and stress. মানুহৰ যিবোৰ সাইকোলজিক্যাল স্ট্ৰেছ থাকে palliative care আমি সেই স্ট্ৰেছ ৰিলিফৰ ওপৰতো কি কৰা যায় আমি ফোকাস কৰা যায়, সেইটোৱে palliative care. It aims to improve quality of life for both patient and their family. Palliative care আমি কি কৰা যায় যে মানুহৰ কোৱালিটি অফ লাইফটো যাতে আমি ইমপ্ৰুভ কৰিব পাৰো. Okay, it address physical, emotional, social and spiritual needs. Okay, যিবোৰ মানুহৰ আমাৰ স্পেচিয়েল serious illnessত ভুগি আছে, for example cancer, HIV, okay, cardio issue, সেই মানুহবোৰক আমি কি কৰিব লাগিব যে আমি তেওঁলোকক মেডিকেল ট্ৰিটমেন্ট দিয়াৰ উপৰি ইমোশনাল এটা কি কৰিব লাগিব সাপোৰ্ট, social and spiritual support এইবোৰ দিয়া যায়, including ক'ত থাকিব আমাৰ palliative care. It's a very important term, we should know about it. Okay, at medical treatment কৰাৰ উপৰি মানুহক কি কৰা যায় যে social, spiritual and emotional support দিয়া যায়, very important. Okay, so ইয়াতে কোনবোৰ ডিজিজক আমাৰ ধৰা গৈছে, examples হিচাপে cardiovascular, cancer, chronic respiratory disease, HIV, like that, diabetic related issues, okay, kidney related, like that, okay, neuropathy. Okay, এইবোৰ যিবোৰ আমাৰ serious illness কথা কৈছে যে এইবোৰ illnessত যিবোৰ মানুহ ভুগি আছে তেওঁলোকৰ কাৰণে palliative care is very important. But ইণ্ডিয়াতে আমাৰ এই কেয়াৰটো বহুত 1% বা 2% মানুহে এতিয়া এভেইল কৰিব পাৰিছে. Okay, আমাৰ ওচৰত ইমানখিনি ইনফ্ৰাষ্ট্ৰাকচাৰে নাই to provide palliative care to our people, but it is very important. Okay, এইখিনি মানুহক আমি কি কৰা যাব under palliative care, emotional support, spiritual needs. Okay, এই বস্তুবোৰ আমি কি কৰা যায় provide কৰা যায় under palliative care. Actually we should know about the term, যে এই টার্মটো হয় কি, palliative care টো হয় কি. Okay, বা আমি এইবোৰ কাইলে কিয় লিখিব পাৰিম answer writing or way forward লিখিব পাৰিম যে palliative care is the need of the hour for the people who are suffering from serious illness, like that. Okay, kidney failure, like that, এইবোৰ disease যিবোৰ মানুহ ভুগি আছে তেওঁলোকৰ কাৰণে. Global and India context আমি যদি চাওঁ, in India 7 to 10 million people require palliative care. ইমানখিনি মানুহক palliative care লাগে ইণ্ডিয়াত, but পাইছে কিমান only 1 to 2% actually ইমানখিনি পাই আছে, very less amount. Okay, so হেতু হল আমাৰ কি হয় যে আমাৰ statistics যে 7 পৰা 10 মিলিয়ন মানুহক আমি palliative care annually দিব লাগে ইণ্ডিয়াত, but only 1 to 2% মানুহে palliative care ইণ্ডিয়াত পাইছে. Okay, আৰু যদি আমি worldত চাওঁ 40 million people are globally palliative care লাগে. Okay, এটা আমি যদি চাওঁ policy and system level intervention, গভৰ্ণমেণ্টে কি কৰিব লাগিব যে allocated ইয়াৰ কাৰণে কি কৰিব লাগিব যে dedicated funding এটা কৰিব লাগিব for palliative care. Okay, ensure public and private facilities have infrastructure and trained staff. Palliative care দিবৰ কাৰণে এটা emotional support দিবৰ কাৰণে support, okay, spiritual support দিবৰ কাৰণে, getting এই সাপোর্টবোৰ দিবৰ কাৰণে এজন ক্ৰিটিক্যাল ইলনেছত যিবোৰ মানুহ ভুগি আছে, ক্যান্সাৰ বা ডায়াবেটিক পেশেন্ট বা কিডনি ডিজিজ, কিডনি ট্ৰান্সপ্লান্ট মানুহ, তেওঁক ইমোশনাল সাপোর্ট দিবৰ কাৰণে আমাক কি লাগিব, উই নিড এ ট্ৰেইনড ষ্টাফ. ফাণ্ডৰ উপৰিও আমাক কি লাগিব, ট্ৰেইনড ষ্টাফ, ইনফ্ৰাষ্ট্ৰাকচাৰ লাগিব. আৰু এইটো আয়ুষ্মান ভাৰতৰ থ্ৰুৱেদি এক্সপান্ড কৰিব পাৰি বুলি আমি এটা ৱে ফৰৱাৰ্ডত আমি পোৱা গৈছে. ওকে, এনকাৰেজ পাব্লিক প্ৰাইভেট পাৰ্টনাৰশ্বিপ আমি কৰি পেলাই collaboration with NGOs and NGOs for service delivery. So these are the steps that we may take.
So mainly আমাক কি লাগিব যে গভৰ্ণমেণ্ট এটা ডেডিকেটেড ফাণ্ডিং ইয়াৰ কাৰণে এলকেট কৰিব লাগিব তাৰোপৰি টু প্ৰভাইড পেলিয়েটিভ কেয়াৰ টু দি পেচেণ্ট আমি কি কৰিব লাগিব যে we need a trained staff infrastructure লাগিব আমাক ওকে তাৰোপৰি কি লাগিব যে পাব্লিক প্ৰাইভেট পাৰ্টনাৰশ্বিপটো আমি কি কৰিব লাগিব প্ৰমোট কৰিব লাগিব থ্ৰু NGOs থ্ৰু সিভিল সোসাইটিজ লাইক দ্যাট ওকে এতিয়া আমি যদি চাওঁ যে ইণ্ডিয়াই গ্লোবাল কিছুমান বেষ্ট প্ৰেক্টিছ এডপ্ট কৰিব পাৰে ফৰ এক্সাম্পল ইউএছত যদি আমি চাওঁ ইউএছৰ যিটো পেলিয়েটিভ কেয়াৰ মডেল এটা আছে ৰবাষ্ট ইনস্যুৰেন্স বেকড এক্সেছ ওকে well funded hospice services okay so USৰ যিটো পেলিয়েটিভ কেয়াৰ মডেল আছে আমি পৰীক্ষাত ইমানখিনি লিখিব নোৱাৰিলো নো ইছ্যু বাট ইণ্ডিয়া ক্যান অ্যাডাপ্ট দি পেলিয়েটিভ কেয়াৰ মডেল অফ US to raise socio-cultural and economic context focusing on cost effective and scalable models okay so আমি way further লিখিব পাৰিম যে India can adopt the palliative care model of US okay আমি তেনেকৈ লিখিব পাৰিম okay so this is one mains practice question okay which you may try and you may submit on our comment section okay thank you everyone for joining the class thank you